নমস্কাৰ মোৰ নতুন এটি ভিডিঅ' লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম গুৱাহাটী ইউনিভাৰ্চিটি পি জি এণ্ট্ৰেন্সৰ ৰিজাল্টৰ বিষয়ে যিহেতু আপোনালোকে গম পাইছে হয়তো সকলোৱে কালি ইতিমধ্যে ৰিজাল্ট প্ৰকাশ কৰা হৈছে কালি ৰাতি দহ চাৰে দহ বা এঘাৰ বজাৰ ভিতৰত ৰিজাল্টসমূহ প্ৰকাশ কৰা হৈছিলে আৰু তাতে কিন্তু গোটেইবোৰ ছাবজেক্টৰ ৰিজাল্ট দিয়া নাই কেইটামান ছাবজেক্টৰ ৰিজাল্ট দিছে আৰু কি কি ছাবজেক্টৰ ৰিজাল্ট দিছে আপোনালোকে কেনেকৈ চাব বাকী থকা ছাবজেক্টৰ ৰিজাল্টবোৰ কেতিয়া দিব আৰু এডমিশ্যন প্ৰচেছ এডমিশ্যন ফিজ এই সকলোবোৰ তথ্য সামৰি আজি এই ভিডিঅ'টো বনোৱা হৈছে তেনেহ'লে ব'লকচোন পলম নকৰি আজি এই ভিডিঅ' দি আৰম্ভ কৰোঁ ইয়াতে মই জিঅ' যোনটো অফিচিয়েল ৱেবচাইট তাৰ মই ইয়াতে লিংক দি দিছোঁ আপোনালোকে তৰ লিংকটো ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা পেজ খোল খাব আৰু ইয়াতে চাওক লিখা আছে ৰেংক লিষ্ট ফৰ ভেৰিয়াছ পি জি ডিগ্ৰীজ আৰ নাও লাইফ ইয়াতে কৈ আছে যে আপোনালোকৰ ৰিজাল্টসমূহ আহিছে ইয়াতে আপোনালোকে গ'ড ক্লিক কৰিব আৰু গ'ড ক্লিক কৰাৰ লগে লগে ইয়াতে এখন এনেকুৱা পেজ খোল খাব আৰু ইয়াতে চাওক পেজসমূহ পেজখনত এতিয়ালৈ যিসমূহ ডিগ্ৰী ইয়াতে ৰিজাল্ট ঘোষণা কৰা হৈছে তাৰ ইয়াতে লিষ্ট দিয়া হৈছে আৰু ইয়াতে চাওক বি এ এল এল বি এল এল বি আৰু মাষ্টাৰ ডিগ্ৰী ইয়াতে তিনিটা ডিগ্ৰী ইয়াতে ৰিজাল্ট ঘোষণা কৰা হৈছে আৰু আপোনালোকে ইয়াতে মাষ্টাৰ ডিগ্ৰীটো ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকৰ তাত ইয়াতে যোনসমূহ আপোনালোকৰ ছাবজেক্টৰ ৰিজাল্ট প্ৰকাশ কৰা হৈছে ইতিমধ্যে তাৰ লিষ্ট ওলাব আৰু ইয়াতে লিষ্টখনত চাওক কিছুমান ছাবজেক্টৰ ইয়াতে ৰিজাল্ট দিছে আৰু কিছুমানো দিয়া নাই ইয়াতে আপোনালোকে চাব পাৰে যোনসমূহ ইয়াতে হাইলাইট হৈ আছে অৰ্থাৎ ডাৰ্ক পিংক অৰ্থাৎ ৰেডৰ নিচিনা হৈ আছে সেইসমূহ ৰিজাল্ট ইতিমধ্যে ঘোষণা কৰা হৈছে আৰু যোনসমূহ গ্ৰে কালাৰ হৈ আছে তাৰ ৰিজাল্ট কিন্তু এতিয়ালৈকে দিয়া নাই আৰু তেওঁলোকে জনাইছে যে আজিৰ ভিতৰত ৰিজাল্টসমূহ দিব তাৰ যোনখন ন'টিছ ন'টিছখনত ইয়াতে লিখা হৈছে যে ৰিজাল্টসমূহ ন আৰু দহ তাৰিখৰ ভিতৰত চৰি আঠ আৰু দহ তাৰিখৰ ভিতৰত দিয়া হ'ব আৰু যিহেতু কালি দহটা আঠ তাৰিখ আছিল আৰু কালি ইতিমধ্যে ৰিজাল্টসমূহ ঘোষণা কৰিলে আধা আৰু বাকী বাকী থকাসমূহ আজি ন তাৰিখ আজি ঘোষণা কৰা হ'ব আৰু তেওঁলোকৰ যোনসমূহ হেল্পলাইন গ্ৰুপ আছিলে জি অ' পি জি এণ্ট্ৰেন্সৰ তাৰ আচলতে তেওঁলোকে তাতো জনাইছে যে যোনসমূহ ৰিজাল্ট ৰিজাল্টসমূহ ইয়াতে আজিৰ ভিতৰত গোটেইসমূহ ৰিজাল্ট প্ৰকাশ কৰা হ'ব আৰু ইয়াতে মই আপুনি ৰিজাল্ট কেনেকৈ চাব মই দেখুৱাই দিছোঁ আপোনালোকে যোনটো ছাবজেক্টৰ হয় তাতে আপোনালোকে ক্লিক কৰিব ইয়াতে মোৰ উদাহৰণস্বৰূপে ইংলিছ ছাবজেক্টটো ক্লিক কৰিছোঁ আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকৰ তাত এনেকুৱা এখন পেজ খোল খাব আৰু ইয়াতে মই কৈ দিওঁ যে ইয়াতে গুৱাহাটী ইউনিভাৰ্চিটিৰ আঞ্জাৰত যোনবোৰ ট্ৰেডিচনেল ছাবজেক্ট

এপ্লিকেশ্যন লওঁ ৰোল লওঁ কেণ্ডিডেট ইয়াতে এইসকল হৈছে আৰু যোনসমূহ আদাৰ ইউনিভাৰ্চিটি সেইসমূহৰ ৰিজাল্ট আৰু যোনবোৰ একে ফাৰ্ষ্ট আছে সেইবোৰ হৈছে গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰ গ্ৰেজুৱেশ্যন কৰাসকলৰ ৰি ৰিজাল্ট অৰ্থাৎ আপোনালোকে ইয়াতে দুখন লিষ্ট দেখা পাব আৰু ইয়াতে চাওক লিখা আছে প্ৰভিজনেল মেৰিট লিষ্ট আদাৰ ইউনিভাৰ্চিটি আৰু ওপৰত লিখা আছে গুৱাহাটী আণ্ডাৰ গুৱাহাটী ইউনিভাৰ্চিটি আৰু ইয়াতে আপোনালোকে চাব পাৰিব আপোনালোকৰ নামটো আপোনালোকে চাৰ্চ কৰিব কিমান নাম্বাৰত আহে আপোনালোকে ৰেংকটো চাব আৰু আপোনালোকে কিমান মাৰ্কছ পাইছে সেইটো চাব পাৰিব আৰু আপোনালোকে কিমান চিট ৰিজাৰ্ভ আছে ওপৰত ইয়াতে লিখা থাকিব আপোনালোকে তাতে গৈ আপোনালোকে চাব পাৰিব যে আপোনালোকে আচলতে ছিট পাইছেনে নাই আপোনালোকে আইডিয়া কৰিব পাৰিব কিন্তু এটা কৈ দিওঁ যে আপোনালোকে এই এতিয়া যোনখন লিষ্ট পাব সেইখন কিন্তু ইয়াতে ফাইনেল নহয় সেইখন হৈছে সেইখন সকলোৰে ইয়াতে নাম দিয়া হৈছে আৰু যোনখন ফাইনেল লিষ্ট সেইখন কেতিয়া পাব হয়তো আপোনালোকৰ মনত প্ৰশ্ন হৈছে আপোনালোকে যদি ইয়াতে জিঅ'ৰ যোনটো অফিচিয়েল ৱেবছাইট তাতে যদি চাই ডেটসমূহ ইয়াতে চাওক ইম্পৰ্টেণ্ট ডেটসমূহ লিখা হৈ আছে পাব্লিকেশ্যন অৱ ৰেংক লিষ্ট অনলাইন এইট এণ্ড নাইনথ আগষ্ট ইয়াতে চাওক যিহেতু মই কৈছিলোঁ আঠ আৰু ন তাৰিখৰ ভিতৰত অৰ্থাৎ আজিৰ ভিতৰত সকলোবোৰ লিষ্ট প্ৰকাশ কৰা হ'ব আৰু ইয়াতে পাব্লিকেশ্যন অফ ডিপাৰ্টমেণ্ট ৱাইজ চিলেকশ্যন লিষ্ট অৰ্থাৎ যাৰ যাৰ চিলেকশ্যন হৈছে সেইসমূহ লিষ্ট আচলতে দহ তাৰিখে প্ৰকাশ পাব অৰ্থাৎ পৰহিলৈ প্ৰকাশ পাব আজি যোনখন লিষ্ট দিছে অৰ্থাৎ বা কালি যোনখন দিছে আৰু আজি যোনখন দিব সেইখন কিন্তু ইয়াতে ফাইনেল লিষ্ট নহয় আপোনালোকে যোগাযোগ মনত ৰাখিব ইয়াৰ লগতে ইয়াতে এডমিশ্যনৰ লেটুও দিয়া আছে ইয়াতে চাওক ডেট অফ এডমিশ্যন টুৱেলভ এণ্ড থাৰ্টিন আগষ্ট অৰ্থাৎ আগষ্টৰ বাৰ আৰু তেৰ তাৰিখে ইয়াতে এডমিশ্যন হ'ব অৰ্থাৎ আপোনালোকৰ মই গোটেই ক্লিয়াৰ কৰি দিছোঁ আঠ আৰু ন তাৰিখে ৰিজাল্ট দিব অৰ্থাৎ ইতিমধ্যে কালি দিয়া হৈছে আৰু আজিৰ ভিতৰত দিব আৰু দহ তাৰিখে ইয়াতে ফাইনেল লিষ্ট ওলাব তাৰ এদিন ইয়াতে গেপছ পৰিব এঘাৰ তাৰিখে ৰৈ পেলাই বাৰ তাৰিখে বাৰ আৰু তেৰ তাৰিখে ইয়াতে এডমিশ্যনসমূহ হ'ব গতিকে আপোনালোকে এইটো কথা নাপাহৰিব আৰু ৰৈ নাথাকিব বহুত দিন মাত্ৰ এটা দিন আছে যদি আপোনালোকে ছিট পায় আপোনালোকে এডমিশ্যন ল'ব লাগিব আৰু ইয়াতে যোনসকলে ইতিমধ্যে চিট পাইছে অৰ্থাৎ ফাইনেল মেৰিটিজ ওলাই নাই ওলোৱা নাই যদিও যোনসকলৰ আচলতে মেৰিট লিষ্টত ফাৰ্ষ্টতে নাম আহিছে হয়তো তেওঁলোকে গম পাইছে যে তেওঁলোকৰ ছিট আচলতে কনফাৰ্ম হৈছে বা হ'ব গতিকে তেওঁলোকে মোৰ এতিয়া অভিনন্দন থাকিল আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদিহে ভাল পালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ সামৰিছোঁ পুনৰ লগ পাম এতিয়া নতুন ভিডিঅ'ত